এতিয়া হৈছে এইটো নৱেম্বৰ মাহ, নৱেম্বৰ মাহত ইয়াত তিয় লাগি আছে, তিয়কে ধুনীয়াকৈ লাগিবলৈ আৰম্ভ কৰিছে চব। ক'ব গ'লে প্ৰত্যেকটো গাঁঠিতেই একো একোটা ধুনীয়া তিয় লাগিবলৈ আৰম্ভ কৰিছে। দাদা আপুনি এইটো কি নৱেম্বৰ মাহত আপুনি তিয় লগাইছে? এতিয়াতো জেনেৰেলি তিয় নলগায়, এইটো কি মানে শেহতীয়া জাত নেকি বাৰু? এইটো শেহতীয়া জাত, এইটো মালিনী জাতটো, মালিনী মালিনী ভেৰাইটি মালিনী। অঁ, আৰু ইয়াত আমি তিয়টো কৰিছোঁ। তিয়টোৰ মানুহ আজিকালি বহুত মানুহ তিয়টো বৰ প্ৰয়োজন বুলি ভাবে, আৰু মই সম্পূৰ্ণ খেতিবোৰ মই আৱৰণ অৰ্থাৎ মালচিং খেতি কৰোঁ। মই কোনোবাই দেখিছে গোটেই মোৰ মালচিং খেতি কৰি আছে, ইফালে আছে ইফালে ইফালে আছে মাক্স মেলন আছে মোৰ এইবিলাক, আৰু মোৰ আমাৰ মোৰ আগচাইডে আছে ষ্ট্ৰবেৰী আছে মোৰ 5 বিঘামান মাটি, প্ৰায় 26,000 পুলি ৰোৱা গৈছে ইয়াতে মোৰ ষ্ট্ৰবেৰী ষ্ট্ৰবেৰী। আৰু আনফালে মোৰ আপোনালোকে যিখিনি যিখিনি আছে আমাৰ আগত, মোৰ প্ৰায় 40 বিঘামান মাটিত মই খেতি কৰিছোঁ। আৰু মোৰ এই দেখিছোঁ নহয় এই লাইনটো, মোৰ এইটো এটা বাট, এই বাটটোত মোৰ আছে অমিতা, বৰ ছিষ্টেমেটিক কৰিছে ন আপুনি কামবিলাক, ভাল হৈছে। ইয়াত মানে নিকাবৰ মানে প্ৰয়োজন নহয় আৰু, আপুনি এই তিয়টো কেতিয়া মানে ইয়াত লগাইছিলে, বেদত কেতিয়া লগাইছিলে তিয়টো? মোৰ তাৰিখটো লিখা নহ'ল, তথাপিতো আপোনাৰ মাহ যোৱা মাহত যোৱা মাহত লগাইছিলে? অঁ যোৱা মাহত লগাইছিলে, এইটো যোৱা মাহে, ইয়াত বেছি দিন নালাগে, 40 দিনত শেষ হৈ যায়, 40 দিনত হাৰ্ভেষ্টিং কৰা শেষ হৈ যায়, 40-50 দিন শেষ হৈ যায়। 38 দিন 38 দিনৰ পৰা লাগা আৰম্ভ কৰে, কিয়হে একদম কম দিনৰ খেতি ভিতৰত খেতি যি লাভজনক খেতি আছে তিয় খেতি আছে, তিয় খেতিটো তিয় খেতি। আপুনি এইখিনি যেনেকৈ দিছে ইয়াতে মানে শেষ হৈ যাব নেকি? ইয়াতে মানে আমি এইটো আকৌ খুটিবোৰ উঘালিম, আকৌ ইয়াতে তিয় কৰিম। এইটো এইটো আপুনি শেষ কৰি কেনে, এইটো হাৰ্ভেষ্টিং শেষ হোৱাৰ পিছত আকৌ তিয়া কৰিম, সেইকাৰণে ডাঙৰ ডাঙৰ বাঁহ দিছোঁ 4-5 বাৰমান আমি ধৰি লওঁ। এই তিয়হতালে আপোনাৰ গোটেইখিনি ফল দিবৰ কাৰণে এইখিনি এইখিনি ঠাই ইহঁতৰ কাৰণে চাফিচিয়েণ্ট হ'ব জানো? এইখিনিতে হৈ যাব, সিহঁতক ইমান নালাগে, এইখিনি ঠাইতে হৈ যাব, মৰা পৰা সৰু সৰু ঠাই এডালত এটা তিয়া লাগি যায়। আপুনি এই এই যিটো বাঁহৰ খাতি দিলে এইটোৰে আপুনি কেইবাৰ যাব? এইবাৰটো আপুনি হাৰ্ভেষ্টিং কৰাৰ পিছত আকৌ ৰুই দিব? 4-5 বাৰ কৰিব পাৰে, 4-5 বাৰ কৰিব পাৰিব, মানে কন্টিনিউয়াসলি কৰিব। এইটো হাৰ্ভেষ্টিং কৰাৰ পিছত আকৌ তিয় লগাব? এইটো জানুৱাৰী কেতিয়া মানে লগাব? ডিচেম্বৰ লাষ্টত লগাব, ডিচেম্বৰ লাষ্টত, ডিচেম্বৰলৈকে এইটো শেষ হৈ যাব, তেতিয়া সেইটো কি জাত লগাব? এইটো মালিনী, মালিনী লগাব। এইটো আপোনাৰ এতিয়া যিটো আপুনি যিটো এইটো ছিজনত যিটো আপুনি জাত কৰিছে মালিনী, বিঘাত আপোনাৰ কিমানমান প্ৰডাকশ্যন দিব পাৰে? মিনিমাম একদম কম আৰু 30 কুইণ্টেল আহি যাব পাৰ বিঘা, পাৰ বিঘা 30 কুইণ্টেল আহি যাব। ইয়াত এতিয়া সাৰ পানী আপুনি নাই একো দিয়া নাই, ইয়াতে কোনো ধৰণৰ ৰাসায়নিক সাৰ প্ৰয়োগ কৰা নাই। আপুনি কি জৈৱিক কৰিছে? জৈৱিক, জৈৱিক মানে কি কি সাৰ দিছে? এতিয়া আছে আৰু গোবৰ আছে, এভেইলেবল গোবৰ পাই ইয়াতে আমাৰ এভেইলেবল পাই ন, আৰু মাটিটো ইয়াৰ ঠিকে আছে যিটো দেখিছোঁ, ঠিকে আছে, ভাল লাগিলে। আমাৰ ভিডিঅ'টি চাই কেনে পালে জনাব, যদি ভাল লাগিলে ছাবস্ক্রাইব কৰিব, লাইক এণ্ড শ্বেয়াৰ কৰি আমাক এনেধৰণে ভিডিঅ' বনাবলৈ উৎসাহিত কৰিব। ধন্যবাদ।